হয় গুৱাহাটী মহানগৰ বাখিৰ কাৰণে এটা খুব ডাঙৰ সমস্যা গুৱাহাটী মহানগৰত ফুলৰ ক্ষেত্ৰত দেখা পোৱা গৈছে যে বেছিভাগ সময়ত বেছিভাগ ক্ষেত্ৰত যি এই ব্যস্ত মহানগৰীৰ যি ফুটপাথ এই ফুটপাথসমূহত অবৈধ ব্যৱসায়ীয়ে দখল কৰি আছে এই ক্ষেত্ৰত ব্যৱসায়ী সন্থাই দীৰ্ঘদিন ধৰি প্ৰতিবাদ কৰি আহিছে স্মাৰকপত্ৰ জ্ঞাপন কৰাৰ পিছতো গুৱাহাটী মহানগৰ উন্নয়ন কৰ্তৃপক্ষ অথবা গুৱাহাটী জি এম চিয়ে বিভিন্ন সময়ত মাত্ৰ এদিন বা দুদিন আহি ফুটপাথ ব্যৱসায়ীসকলক উচ্ছেদ কৰে আৰু উচ্ছেদ কৰি তেওঁলোকে তেখেতসকলৰ দায়িত্ব সামৰাৰো অভিযোগ আছে কেমেৰা পাৰ্চন সুব্ৰত চৌধুৰীক মই এইখিনিতে অনুৰোধ কৰিম তেখেতে সমগ্ৰ পৰিৱেশ টি এন এলৰ দৰ্শকক দেখুৱাব মই তেখেতক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ হয় আপোনালোকে দেখিছে এই ব্যস্ত মহানগৰীত দিনটোত সহস্ৰাধিকে এই ফুটপাথেৰে যাত্ৰা কৰি এই যাত্ৰা কৰাৰ সময়তো ফুটপাথত অবৈধ ব্যৱসায়ীসকলে ফুটপাথ দখল কৰাৰ ক্ষেত্ৰত পথচাৰীসকলৰ যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে ব্যাঘাত জন্মাৰ কথা ফুটপাথ পথচাৰীসকলে ক্ষোভ প্ৰকাশ কৰি আহিছে কিন্তু ইয়াৰ পিছতো গুৱাহাটী মহানগৰ জি এম চিয়ে যি পৌৰ নিগম আছে পৌৰ নিগমৰ দায়িত্ব গ্ৰহণ কৰি দেৱাশীষ শৰ্মাই জি গুৱাহাটী মহানগৰৰ উন্নয়নৰ কাৰণে যথেষ্ট ইনিচিয়েটিভ লৈছে যথেষ্ট পদক্ষেপ লৈছে কিন্তু এই পদক্ষেপসমূহ লোৱাৰ পিছতো এইদৰে এই ব্যস্ত এলেকাত অবৈধ ব্যৱসায়ীসকলে দখল কৰি অহা কথাটোৱে লক্ষণীয় হৈ পৰিছে দোকান লাগে অসুবিধা হ'বই কেনেকৈ মানুহ হ'ব কেনেকৈ যাব এইটো ফুটপাথ দোকান লগাই জেগা নাই এইটো এইটো দোকান লগাৰ কাৰণে জেগা নাই এই ফেঞ্চি বজাৰ গোটেই অসমৰ ভিতৰতে এটা ব্যস্ততাপূৰ্ণ হ্যাঁ ব্যস্ততা লাগে আপোনালোকে এই অসুবিধাৰ বিষয়ে আপুনি পৌৰ নিগম উন্নয়ন কৰ্তৃপক্ষ অথবা জি এম চিক আপুনি জনাইছেনে হ্যাঁ জনাইছোঁ তাৰপিছত জি এম চি লোকক জনাইছোঁ মই হয় কিন্তু তেখেতে বোলে কোনো ইনিচিয়েটিভ লোৱা নাই কোনো নাই এই এটা পুলিচ থাকে কুচি না কৰে সব মিলাই যায় কিন্তু ৰাইজে যদি তেখেতসকলক যদি আবেদন জনায় তাৰপিছত এদিন বা দুদিন আহিয়ে তেওঁলোকে মইতো এটা এদিন আহোঁ তো মইতো ইয়াতে নাথাকোঁ ফুটপাথত এক প্ৰকাৰ ক'ব গ'লে অবৈধভাৱে ব্যৱসায় কৰি আছে যাৰ ফলত ফুটপাথটো ব্যৱসায়ীসকলে ব্যৱহাৰ কৰি আহিছে আৰু পথচাৰীসকলৰ অসুবিধাৰ সৃষ্টি এই ক্ষেত্ৰত কি ক'ব অসুবিধাটো পূৰা সৃষ্টি হৈ আছে আমাৰ ইয়াতে ইলিগেলি বহি আছে জি এম চিৰ মানুহ আহে ইহঁতৰ চবৰ লগত ছেটিং কৰা আছে প্ৰথমততো আপোনাৰ কালেক্টৰ আহিছিলে আৰু আপোনাৰ জি এম চি কমিশ্যনাৰো আহিছিলে এতিয়া আহোঁতে ইহঁতে ইমান হেৰি কৰা নাই এতিয়াতো ইহঁতে ফুলটো পুৰা একদম বদমাচি কৰে ইহঁতে মানে মাইকী মানুহ যদি এটা ৰাস্তাৰ পৰা খোজকাঢ়ে ইহঁতে শ্লেং লেংগুৱেজ ইউজ কৰে যাৰ কাৰণে মানে মানুহ ভাল মানুহ ইয়াতে আহিব নিবিচাৰে আপোনালোকৰ ফাঁচী বাজাৰৰ যিবিলাক স্থায়ী দোকানৰ যি সংস্থা আছে এই সংস্থাই জি এম চিক কিবা স্মাৰকপত্ৰ দিছিলে নেকি এই ক্ষেত্ৰত নাই নাই এইটোতো হাইকৰ্টৰ পৰা মানে ক্লিয়াৰ হৈ গ'ল যে এইটো আপোনাৰ ৰাস্তাটো যোনটো এছ এছ ৰোডৰ ৰাস্তাটো আছে এইটো হৈ গ'ল ভি ভি আই পি জ'ন নো ভেণ্ডাৰ্ছ জ'ন আৰু অলপ কেইদিন আগতো আপোনাৰ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া তেখেতে টুইট কৰিছিলে যে হকলছকেইটা ইয়াতে বহিব নোৱাৰে বোলে কিন্তু তাৰপিছতে ইয়াতে বহি আছে এই ক্ষেত্ৰত আপুনি কাৰ গাফিলতি বুলি ভাবে কাৰ কাৰণে ইয়াত বহিবলৈ সুযোগ পাইছে এইটো প্ৰশাসনৰে ভুল আছে আৰু কাৰ আছে জি এম চি মাজে আজি আমি গভৰ্মেণ্টক টেক্স পে' কৰি আছোঁ আমি টেক্স পেয়াৰ তাৰপিছতো আমি একো কৰিব নোৱাৰোঁ হয় জি এম চি কৰ্তৃপক্ষই মাজে মাজে আহে আৰু দোকানবিলাক উঠাই দিয়ে অঁ সেইখিনিতে সিহঁতৰ তেখেতসকলে দায়িত্ব সামৰিছে বাছ ইমানে কিন্তু এই সমস্যা সমাধানৰ ক্ষেত্ৰত আপুনি কাক অনুৰোধ কৰিব বিচাৰিব যে কাই ইনিচিয়েটিভ ল'লে সমস্যাটো সমাধান হ'ব এইটো জি এম চিৰ কাম জি এম চিকে আমি অনুৰোধ কৰিম যে এইটো ইহঁতে ষ্ট্ৰিক্ট একশ্যন লৈ ইহঁতক ইয়াতে এই জেগাটো পূৰা খালী কৰাই দিব লাগে য'ত মানুহ আহি আৰামত পাৰ্কিং কৰি আৰু নিজৰ মানে আমাৰো ব্যৱসায় ভাল চলিব তো আজি সবচে ডাঙৰ বস্তু হ'ল যে ফেঞ্চি বজাৰৰ ভিতৰত যদি মানুহ এটা গাড়ী আনে পাৰ্কিঙৰ জেগা নাই পাৰ্কিঙৰ কাৰণে বহুত ডাঙৰ এটা সমস্যা এই সমস্যাৰ কাৰণে যদি ইহঁতে ভেণ্ডাৰ্ছকেইটা গুচাই দিয়ে ইয়াতে মানুহ আৰামত গাড়ী পাৰ্কিং কৰি দোকানত সোমাই কাপোৰ কানি কিনি আৰামত যাব পাৰিব তাতে একো অসুবিধাই নাই কবিতা প্ৰেমিকসকলৰ বাবে এটা নতুন খবৰ আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নম্বৰত এই ঠিকনাত যোগাযোগ কৰক